এফালে সরকারের ডাবল ইঞ্জিনযুক্ত নাও চলার ঘোষণা, আনফালে জরাজীর্ণ তুলুঙা নামেরে অব্যাহত ভরানৈর বুকুরে বিপদসংকুল যাত্রা। দলং পাছরেই কথা, নাই এখন ভাল নাও। জরাজীর্ণ নাওই এওলোকর যোগাযোগের একমাত্র মাধ্যম। যি সময়ত ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া নেতৃত্বাধীন বিজেপি সরকারখনে ব্রহ্মপুত্র পার হওয়ার ক্ষেত্র বা পানি পার হওয়ার ক্ষেত্র ডাবল ইঞ্জিন নাও নহলে, ডাবল ইঞ্জিনের নাও নহলে চলাত বাধা আরোপ করেছে, কিন্তু সেইটো সময়ত আমার ইয়াতে দশখন গাঁৱৰ যি যাতায়াতি ব্যবস্থা, এই ব্যবস্থাত অতি শোচনীয় হয়ে আছে। এখন নাও আছে, কিন্তু এই নাওখনো প্রায় ভগ্ন, প্রায় পানী হৰ হৰকে সোমায়। কিন্তু ইয়াতে আমি বেমাৰীৰ পৰা আদি কৰি স্কুলীয়া বেমাৰী আৰু যিখিনি আমাৰ মানুহ অহা যোৱাখিনি বহুত বিপদ সংকুল। গহপুর দক্ষিণাঞ্চলৰ ভলুকাগুৰি পাৰঘাটৰ দৃশ্য এয়া। দহখনৰো অধিক গাঁৱৰ 2000ৰো অধিক লোকে এইদৰেই যাতায়াতৰ নামত ভুগি আছে নৰক যন্ত্ৰণা। জৰাজীৰ্ণ তুলুঙা নামেই হৈছে বৃহৎ অঞ্চলটোৰ লোকসকলৰ একমাত্ৰ ভৰসা। জলস্তৰ ভয়ংকৰ হাৰত বৃদ্ধি পোৱাৰ সময়তো লোকসকলৰ নাথাকে কোনো গত্যন্তৰ। কণ কণ শিক্ষাৰ্থীৰ পৰা ৰোগীলৈকে সকলোৰে যোগাযোগৰ মাধ্যম এতিয়া তুলুঙা নাৱেই। বহুত বেয়াকৈ পাতিছে আৰু, হলেও মানে ইয়াত চৰকাৰে একো আমাক সুবিধা দিয়া নাই, এইটো কাৰণে আমাৰ মানে অসুবিধা হৈ আছে। এই ৰাজহৰ ব্যৱস্থাটো ইয়াৰ পৰা লোৱাৰ ব্যৱস্থাটো তেখেতসকলে কৰিছে, কিন্তু উন্নয়ন খণ্ডৰ ফালৰ পৰা ভাল এখন নাও দিয়াৰ ব্যৱস্থাটো আজিলৈকে কৰা নাই। ডবল ইঞ্জিনৰ যদি নাও এখন দিয়ে তেতিয়াহ'লে আমাৰ বহুত সুবিধা হ'ব। উন্নয়নকামী চৰকাৰখনৰ আঁচনিয়ে চুব নোৱাৰা ৰাজ্যৰ গ্ৰামাঞ্চলৰ ৰাইজৰ এই দুৰৱস্থাই উদঙাই দিছে বিভাগীয় কৰ্তৃপক্ষৰ ব্যৰ্থতা। কামপুৰৰ জুৰিপাৰতো ৰাইজৰ দুৰ্ভোগে দাঙি ধৰিছে উন্নয়নহীনতাৰ অনুৰূপ ছবি। শিঙিমাৰী পাৰঘাটত এখনো দলং নথকাত জীয়াতো ভুগিবলগীয়া হৈছে ছাত্ৰ ছাত্ৰীৰ লগতে দহখনকৈ গাঁৱৰ ৰাইজে। এডাল ৰছীৰ সহায়তে এইদৰে মৰণত শৰণ দি তুলুঙা নাৱেৰে যাত্ৰা এইসকল লোকৰ। দৈনন্দিন এইদৰে বিপদসংকুল যাত্ৰা কৰা কণমানি শিক্ষাৰ্থীৰ কাতৰ আহ্বান মুখ্যমন্ত্ৰীলৈ, শীঘ্ৰেই এখন দলং নির্মাণ করক সরকারে। হিমন্ত মামা, আমাকে একটা দলং দিও, আমি নাও দিয়ে পার হব, ভয় লাগে, আমার একটা দলং দিও স্কুল যাব বলে। গহপুরের পর বিপ্লব নেগর সহযোগত ব্যুরো রিপোর্ট, ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।